আবদুরে বতৰত বৰষুণৰ এক মিঠা শুবা সানি দিলা মোৰ হৃদয়ৰ দলিচাত। শুভ্ৰ দলিচাখন তোমাৰ আঙুলিৰ পৰশেৰে ৰঙীন কৰি তুলিলা ভালপোৱাৰ মিঠা আভাসেৰে। তোমাৰ চকুজুৰি পঢ়াৰ প্ৰয়াস কৰিছিলোঁ, কিন্তু ইয়াৰ ৰহস্যবোৰ ভেদ কৰিব নোৱাৰিলোঁ। সঁচাই তোমাৰ চকুজুৰি বৰ শক্তিশালী। হয়তো সাগৰৰ ঢৌবোৰো ইমান শক্তিশালী নহয় যিমান তোমাৰ চকুজুৰি। তোমাৰ মৌনঠৰ ভাষা বুজি চোৱাৰ প্ৰয়াস কৰিছিলোঁ। মৌন শব্দবোৰৰ অৰ্থবোৰ বুজি পোৱাটো বৰ কঠিন, কিন্তু মই বুজি পাওঁ তোমাৰ মৌন ওঠৰ ভাষা। অচিন সাগৰৰ মোৰ সপোনৰ পালতৰা নাওখনৰ তুমিয়ে নাবিক। দিশহাৰা হৈ পৰা নাওখন তোমাৰ হাততে কটালোঁ। নিজান ৰাতিৰ অসীম আকাশৰ তুমি জোনাকী, কল্পনাৰ পৃথিৱীৰ তুমি এক অচিন পখিলি। আজিকালি মোৰ চকুজুৰিয়ে তোমাৰ ঠিকনাৰ সন্ধানতে থাকে, তোমাৰ এক মিঠা সুবাস পাবলৈ। তুমি মোৰ এক কল্পনা, হয়তো বাস্তৱত তোমাৰ কোনো ঠিকনাই নাই, কিন্তু তুমি মোৰ কল্পনাৰ পৃথিৱীৰে এটি মিঠা সপোন।